नमस्कार, मैं प्रियंका राय, मैं बङाइगाव जियरी। 2020 বর্ষৰ ডি ৱাই বিহুৰাণী ছিজন 11ত আপোনালোকৰ আশীৰ্বাদেৰে শ্ৰেষ্ঠ 10 গৰাকীলৈ মই প্ৰৱেশ কৰিবলৈ সক্ষম হ'লোঁ। এতিয়া শ্ৰেষ্ঠ 6 গৰাকীলৈ প্ৰৱেশ কৰিবলৈ মোক আপোনালোকৰ মৰম, আশীৰ্বাদ আৰু সহায়ৰ প্ৰয়োজন। সেয়েহে মোক শ্ৰেষ্ঠ 6 গৰাকীলৈ চাবলৈ আপোনালোকৰ ভোটৰ প্ৰয়োজন। মোক ভোট কৰিবলৈ টাইপ কৰক PR আৰু প্ৰেৰণ কৰক 9365974067। ধন্যবাদ। নমস্কাৰ, মই প্ৰিয়ংকা ৰায়, মই বঙাইগাঁৱৰ জীয়ৰী। 2020 বৰ্ষৰ ডি ৱাই বিহুৰাণী ছিজন 11ত আপোনালোকৰ আশীৰ্বাদেৰে শ্ৰেষ্ঠ 10 গৰাকীলৈ মই প্ৰৱেশ কৰিবলৈ সক্ষম হ'লোঁ। এতিয়া শ্ৰেষ্ঠ 6 গৰাকীলৈ প্ৰৱেশ কৰিবলৈ মোক আপোনালোকৰ মৰম, আশীৰ্বাদ আৰু সহায়ৰ প্ৰয়োজন। সেয়েহে মোক শ্ৰেষ্ঠ 6 গৰাকীলৈ চাবলৈ আপোনালোকৰ ভোটৰ প্ৰয়োজন। মোক ভোট কৰিবলৈ টাইপ কৰক PR আৰু প্ৰেৰণ কৰক 9365974067। ধন্যবাদ।